আমার নিশা মূর্থই খেতা খেতেলি গনি গনি আগুলি মুরত আছে কিমান চকুর পানি সুখর চেকুন মনি পাইছিলোঁগৈ 3000 কিলোমিটাৰ হয় পোৱাই নাই 15 দিন মই তাত হোটেলত লকডাউন হৈ থাকিলোঁ হস্পিটেলৰ ওলোৱাৰ পিছত হস্পিটেলৰ পৰাই 45 দিন তাত থাকিলোঁ আৰু ভাল সকলোৱে জানে মোৰ শাৰীত প্ৰব্লেম হৈছিল সেইকাৰণে সেইখিনি ভাল হ'ল বাৰু ঘূৰি আহিলোঁ আৰু উপায় নাপায় সেইকাৰণে বাছ এখন ভাড়া কৰিলোঁ গুচি আহিছোঁ বৰ্তমান তাত মই নিজৰ ঘৰতো যাব নোৱাৰোঁ মোৰ নিজৰ ঘৰতো গোটেই এৰিয়াটো চিল ডাউন কৰিব লাগে নিজৰ ঘৰ থাকি হোটেলত থাকিবলগীয়া আছিল উপায় নাই বৰ্তমানটো ভালেই আছে ন আপুনি এতিয়া ঠিক আছে কিমান দিন লাগিল আমাৰ 5 দিন লাগিল 8 তাৰিখে ওলাইছোঁ আমি আজি আহি পাইছোঁ অসুবিধা হৈছিল নেকি আহোঁতে দাদা অসুবিধা নাই হোৱা খালি বহুত ট্ৰেফিক আৰু বেছিভাগ মানুহ ট্ৰাকত উঠি উঠি খোজকাঢ়ি খোজকাঢ়ি নিজৰ নিজৰ গাঁৱলৈ নিজৰ নিজৰ ঘৰলৈ ঘূৰি আহিছে ৰাস্তাত মানুহবিলাক বম্বেৰ পৰা পাইছোঁ আৰু সেইকাৰণে গাড়ীখন বেছি স্পীডত আহিব নোৱাৰে আৰু বিভিন্ন জেগাত চেকিং 5খন ষ্টেট আমি তাৰ মাজেদি আহিবলগীয়া হৈছে তো চেকিংবিলাকত ৰ'বলগীয়া হৈছে আৰু ইয়াত অসমত সোমোৱাৰ লগে লগে হৈছে আমাৰ অসম আৰক্ষীয়ে গোটেই সহায় কৰিছে গোটেই সেইবাৰ সুবিধাসকল ক'বলৈ ফোন চোন কৰি আৰু এইটো আজি এতিয়া নকওঁ মই অকণমান ৰিচেছ লৈ লওঁ লৈ এতিয়াতো মই থাকিমেই এতিয়া নাযাওঁ এতিয়া এতিয়াও বহুত প্ৰাইজ খটা হোৱা নাই কিন্তু দাদা নাই সেইটো কৰিব লাগিব সেইটো কাৰণে মই মানে তাৰ পৰা ইমান দিন 15 দিন মই বৰ অস্থিৰতাত আছোঁ যে কেনেকৈ আহি পাওঁ কেনেকৈ যাওঁ সোনকালে অসমলৈ স্বাস্থ্যমন্ত্ৰীয়ে কাম কৰি আছে দেখিছোঁ বৰ ধুনীয়া কাম কৰি আছে সেইটো কাৰণে সদায় ধন্যবাদ তেখেতক হিমন্তদাক আৰু আমাৰ অহাটো হিমন্তদাই অলপ হেল্প কৰি দিছে আৰক্ষী আৰু মন্ত্ৰীবৰ্গসকলে চ' অলপ ৰিচাৰ্জ লৈ লওঁ ভালকৈ কম পিছত আৰু ৰাইজৰ কাৰণে কাম কৰিম সেইকাৰণে মৰম চেনে এনে তাকৰ নিলিম তোমাৰ চকুৰ বাখৰ মৰম চেনে এনে তাকৰ নিলিম তোমাৰ চকুৰ বাখৰ পোহৰাবানে আহি খিৰিকি মুখৰ সাজৰ তৰাটি তৰাতি হ মই ভাগৰ